সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছোঁ মোৰ চেনেল ষ্টাডি আছামিছলৈ আৰু এই চেনেলটোত উপলব্ধ থাকিব ক্লাছ 6ৰ পৰা ক্লাছ 10লৈ সেবা আৰু CBSEৰ অসমীয়া বিষয়ৰ সকলো বিষয়বস্তুৰ লগতে প্ৰশ্ন উত্তৰসমূহ আৰু তোমালোকে যদি মোৰ লগত অসমীয়া পঢ়িবলৈ বিচাৰিছা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা। এতিয়া বলা যাওঁ আমি অসমীয়া পঢ়িবলৈ। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আৰম্ভ কৰিবলৈ লৈছোঁ অংকুৰণৰ সপ্তম মানৰ পাঠ নং 12 আৰু পাঠটিৰ নাম হৈছে নামৰ বেবেৰিবাং। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাবলৈ আৰম্ভ কৰিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিবা, লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীসকলক যদি চাই ভাল পোৱা, বুজি পোৱা তেতিয়াহ'লে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবা। আৰু আজি এই পাঠটি আমি অধ্যয়ন কৰিম, ইয়াত কিনো আছে, পাঠটিত কি কোৱা হৈছে সেই বিষয়ে বুজিম। আৰু এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ আগৰ ভিডিঅ'ত উপলব্ধ আছে, ইয়াৰ লিংক তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা লৈ ল'ব পাৰিবা। এতিয়া আমি আহোঁ, পাঠটি আৰম্ভ কৰোঁ। নামৰ বেবেৰিবাং। ইয়াত নামৰ বেবেৰিবাং মানে কোৱা হৈছে যে কিছুমান নাম কি হয়, আমাৰ বাস্তৱ জীৱনত যি নাম থাকে সেই নামসমূহ আমাৰ মানে চৰিত্ৰৰ লগত বা আমাৰ কৰ্মৰ লগত কোনো মিল নাথাকে। আৰু সেই মিল নাথাকাটোৱে কি হয়, অমিলটোৱে আমাৰ মনত কিছুমান আনন্দৰ খোৰাক যোগায়। সেই নামৰ লগত ব্যক্তিত্বৰ সম্পূৰ্ণ অমিল কথাটোৱে এই পাঠটিৰ জৰিয়তে বুজোৱা হৈছে হাঁহিৰ খোৰাক হিচাপে। এতিয়া চাওঁ পাঠটি। মানুহ, জীৱ জন্তু, গছ গছনি সকলোৰে একোটা নাম আছে। প্ৰত্যেক নামৰে নিজস্ব অৰ্থ থাকে। আমাৰ প্ৰত্যেকৰে নামৰ কি হয়, কিছুমান নিজস্ব অৰ্থ থাকে। কিন্তু বাস্তৱ ক্ষেত্ৰত কেতিয়াবা নামটোৰ অৰ্থৰ লগত সেই নামধাৰী জীৱটোৰ দৈহিক মানে আমাৰ ধৰা তোমালোকৰ যাৰ যি নাম সেই নামটোৰ লগত তোমালোকৰ দেহৰ, মনৰ আৰু কামৰ একো মিল নাথাকে। সেইকাৰণে কোৱা হৈছে সেই নামধাৰী জীৱটোৰ দৈহিক, মানসিক আৰু কৰ্মৰ সামঞ্জস্য নাথাকে। এনে অমিল কথাই কেতিয়াবা আমাক আনন্দৰ খোৰাক যোগায়। এই উপাদানক মূলধন হিচাপে লৈ সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকাই ৰচনা কৰা এটি ব্যংগাত্মক ৰচনাৰ সোৱাদ এই পাঠটিত পাবা। এই পাঠটি হৈছে মানে অকণমান হাঁহিৰ খোৰাক যোগোৱা পাঠ, নিশ্চয় পঢ়ি ভাল লাগিব। মাক বাপেকে মৰমতে কণা ল'ৰাৰ নাম পদ্মলোচন ৰাখিলে ল'ৰাটোৰ মূল্য নেবাঢ়িব পাৰে কিন্তু নুতুতে। যিহেতু ল'ৰাটো হৈছে কণা কিন্তু তাৰ নামটো কি ৰাখিছে, পদ্মলোচন। পদ্মলোচন ৰাখিলে জানো তেওঁ ল'ৰাটো দেখি পোৱা হৈ যাব? কেতিয়াও নহয়। সেইকাৰণে কৈছে ল'ৰাটোৰ মূল্য নেবাঢ়িব পাৰে কিন্তু নুতুতেও। পিছে সাউদৰ পুতেকৰ নাম যদি টুকুনা চন্দ্ৰ বা দুখুৰাম ৰখা হয় তেন্তে সাউদ কোঁৱৰৰ গা বেজবেজাই নাযাবৰ কাৰণ নাই। সেয়ে হৈছিল সোণাপুৰৰ নিধনীৰামৰ কাহিনীটো কোৱা হৈছে। গাঁওখনৰ নাম সোণাপুৰ হ'লেও তাৰ মানুহবিলাক আছিল ডাল দৰিদ্ৰ। মানে গাঁওখনৰ নামটো হৈছে সোণাপুৰ কিন্তু তাৰ মানুহবিলাক হৈছে একেবাৰে দুখীয়া নিচলা। একমাত্ৰ নিধনীৰামৰ বাহিৰে, নিধনীৰামেই যি অকণমান গাঁওখনত ধনী কিন্তু বাকীবিলাক সকলো দুখীয়া। নিধনীৰাম ধনী হ'লেও কিন্তু তাৰ সেই মানুহজনৰ নামটো কি দিছে, নিধনীৰাম। গতিকে তেওঁৰ নামটোৰ লগত তেওঁ কৰ্ম চৰিত্ৰৰ কোনো মিল নাই। নামটো নিধনীৰাম হ'লেও মানুহজন আছিল দৰাচলতে ধনী। ধনে জনে তেওঁৰ ৰৰৈয়া গৃহস্থালী। গোহালিত গৰু, পুখুৰীত মাছ, ভঁৰালত ধান, পেটাৰীত ধন। কোনোফালে নিধনীৰামে অভাৱৰ মুখ দেখা পোৱা নাছিল। তথাপি মানুহে তেওঁক নিধনী বুলিহে মাতে। বুজিছা নিশ্চয়? তেওঁ ধনী কিন্তু তেওঁৰ নামটো হৈছে নিধনী। গতিকে তেওঁৰ নামৰ লগত তেওঁৰ সেই জীৱধাৰী মানে তেওঁৰ মানুহজনৰ কৰ্ম একো ফালৰ পৰাই মিল নাই। এই নামটোৰে মতা শুনিলেই তেওঁৰ গাত যেন বিচা বৰলে ডাকে। বিচা বৰলে ডাকে মানে এই নামটোৰে যদি তেওঁক কোনো লোকে মাতে তেতিয়াহ'লে তেওঁৰ কি হয়, অকণমান গাত লাগে। কিয়নো তেওঁ হৈছে মানুহজন ধনী কিন্তু তেওঁক সকলোৱে নিধনী বুলি মাতে। গতিকে তেওঁ বেয়া লগাটো স্বাভাৱিক কথা। সেই সদায় নিধনীৰামে ইয়াৰ প্ৰতিকাৰৰ কথাকেই ভাবি থাকে। ভাবি ভাবি মনৰ দুখত ঘৰৰ পৰা ওলাই গ'ল। গৈ এঘৰৰ পদূলি মুখত তেওঁ এজোপা মৰা গছ এজন মানুহে কুঠাৰেৰে কাটি থকা দেখা পালে। গছজোপা মৰা, সেই গছজোপা কি কৰিছে, কুঠাৰেৰে কাটি আছে। নিধনীয়ে গিৰিহঁতক সুধিলে, এই গছজোপা কি গছ হে ককাই? গিৰিহঁতে ক'লে অমৰা। নিধনীয়ে ক'লে, থোৱাহে দেও, মৰা গছো অমৰা হ'ব পাৰেনে? গিৰিহঁতে ভেকাহি মাৰি ক'লে, পাৰে নে নোৱাৰে তুমি মোক শিকাব নালাগে। মোৰ অমৰা গছ তোমাৰ মুখৰ কথাতে নমৰাকৈ থাকিব নোৱাৰে। নিধনীৰামে আৰু একো নকৈ সুৰকৈ তাৰ পৰা আঁতৰি গ'ল। গৈ এটা নিজৰা পালেগৈ। নিজৰাটোৰ পাৰত খেলি থকা এজাক ল'ৰা ছোৱালীক নিধনীয়ে সুধিলে,
এই পানীডৰাৰ নাম কি? তোমালোকে ক'ব পাৰানে মইনাহঁত? সিহঁতে ক'লে পাৰোতোন নিজৰা। নিধনীয়ে একো নামাতিলে। তেওঁ মনে মনে ভাবিলে মাথোন মৰা গছো অমৰা হয়, জিৰ জিৰকৈ জৰি থকা পানীও নিজৰা হয়। মানে তেওঁ বুজিলে যে এই নিজৰাটোৰ নামটো সুধিছিলে, যিহেতু তাত পানী বৈ আছে, কিন্তু তেওঁলোকে উত্তৰ কি দিলে? নিজৰা। আৰু কেইখোজমান গৈ তেওঁ পথাৰত এজন হালোৱা মানুহ দেখা পালে। প্ৰখৰ ৰ'দত মানুহটোৱে এহাল মৰ চেৰেলা গৰুৰে হাল বাই আছিল। নিধনীয়ে সুধিলে, হেৰা মানুহটো, তোমাৰ নামটো কি? সেই মানুহজনে ক'লে, মোৰ নাম মৰা। নিধনীয়ে ক'লে, বোলো কোৱা কি? তুমি দেখোন জীয়া, মৰা হ'লা কেনেকৈ? ছাত্ৰ ছাত্ৰীসকল বুজি পাইছা? যদি যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছা তেওঁলোকে ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। কিবা বুজি নাপালে কমেণ্ট কৰিবা। এতিয়া আহিছোঁ। মানুহজনে ক'লে কি, জীয়াই হওঁ বা মৰাই হওঁ, তুমি মোৰ নামটো সলাই দিব নালাগে দেউতা। আই বোপায়ে দিয়া মোৰ নাম মৰা, বুজিছা? গতিকে মানুহজনে তেওঁক ক'লে যে মই জীয়াই আছোঁ সঁচা, কিন্তু মোক মা দেউতাই কি নাম দিছে? মৰা নাম দিছিলে। গতিকে মই জীয়াই আছোঁ নে নাই সেইটো তুমি মোক বুজাই দিব নালাগে। এতিয়া সেই মানুহজনৰ কি হৈছে? মানুহজনৰ সমিধান শুনি নিধনীৰ পেটে পেটে হাঁহিহে উঠিলে। ইয়াকে বোলে গাত নাই ছাল বাকলি, গাখীৰ খাই তিন টেকেলি। সেয়ে জীয়া মানুহজনো হৈছে মৰা। তেওঁ আকৌ আগবাঢ়ি গ'ল। এইবাৰ তেওঁ এটা হোলাত ফটাকানি পিন্ধা এজনী জাতলি ছোৱালীয়ে জকাই বাই থকা দেখা পালে। নিধনীয়ে সুধিলে, আইকণ, তোমাৰ নাম কি? মাছ পাইছানে নাই? ছোৱালীজনীয়ে ক'লে, জকাই বাইছোঁ, খলিহা পুঠি এটাও পোৱা নাই দেউতা। আপুনি মোৰ নামটো সুধিছিল নহয়, মোৰ নাম লখিমী। তাৰপিছত নিধনীয়ে ছোৱালীটিক আৰু একো নুসুধি মনে মনে ভাবিলে, অমৰা মৰে, নিজৰা জৰে, মৰাই বাই হাল, লখিমীয়ে পিন্ধে ফটাকানি, মই নিধনী হোৱাই ভাল। তেতিয়া নিধনীৰামে ভাবিলে যে যিহেতু কাৰো নামৰ লগতে মানে যিকেইজন মানুহ তেওঁ লগ পালে সেই মানুহকেইজনৰ নামৰ লগত তেওঁলোকৰ মানে মানসিক কৰ্ম, দৈহিক একো ফালৰ পৰাই নিমিলে। গতিকে মৰা গছডালৰ নাম অমৰা, আকৌ জৰ্ণাটোৰ নাম সুধিলে যে কি? নিজৰা, আৰু হাল বাই থকা মানুহজনৰ নাম হৈছে মৰা, আৰু যোনজনী ছোৱালীয়ে ফটাকানি পিন্ধি জাকৈ বাই আছিলে তেওঁৰ নাম হৈছে লখিমী, কিন্তু তেওঁৰ অৱস্থাই নাছিলে, অৱস্থা একেবাৰে বেয়া আছিলে। তেন্তে কেনেকৈ তেওঁৰ নাম লখিমী হ'ল? সেইকাৰণে শেষত গৈ পেলাই নিধনীৰামে ভাবিলে, গতিকে চবৰে যেতিয়া নিজৰ নামৰ লগত কৰ্মৰ একো সামঞ্জস্য নাই, গতিকে ময়ো নিধনী হোৱাই ভাল, ধনী হৈ নিধনী হৈ থকাই ভাল। এই সজ শিক্ষা লোভী সন্তোষ মনেৰে নিধনীৰাম ঘৰত উপস্থিত হ'লগৈ। এতিয়া আমি এইখিনিয়ে বক্সটোৰ ভিতৰত থকা কথাখিনি জানি লওঁ আহা। কাহিনীটো আজিৰ পৰা বহু বছৰৰ আগতে ৰচনা কৰা হৈছিল। কাহিনীটো ৰচনা কৰোঁতে নামৰ অৰ্থৰ লগত চৰিত্ৰৰ বিপৰীত অৰ্থৰ প্ৰকাশক অৱস্থাটোৱে হাঁহিৰ উৎস হিচাপে কাম কৰিছিল। সেয়া ছাত্ৰ ছাত্ৰীসকল বুজিছা নিশ্চয়। কাহিনীটো ৰচনা কৰোঁতে নামৰ অৰ্থৰ লগত তেওঁলোকৰ যিটো নাম আছিলে সেই অৰ্থটোৰ লগত চৰিত্ৰৰ এটা বিপৰীত অৰ্থ প্ৰকাশ পাইছে, আৰু সেই অৱস্থাটোৱে এটা কি হৈছিলে? মানুহৰ মনত হাঁহিৰ খোৰাক জগাইছিলে, আৰু তেনেকৈয়ে চলি গৈছিল। তেতিয়া দিব্যাংগসকলৰ কথা বিশেষভাৱে আজিৰ নিচিনাকৈ গুৰুত্ব দিয়া হোৱা নাছিলে। গতিকে পাঠটো পঢ়াওঁতে দিব্যাংগসকলে যাতে আঘাত নাপায় সেই বিষয়ে লক্ষ্য ৰাখিবলৈ আমাক দিছে। এতিয়া আমি এই পাঠটিৰ লেখকগৰাকীৰ বিষয়ে পঢ়ি লওঁ। কোনে এইটো লিখিছিলে? লেখক সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকা। এগৰাকী কবি, নাট্যকাৰ, গদ্য লেখক আৰু শিশু সাহিত্যিক। 1953 চনৰ পৰা 1956 চনলৈ তেখেত একাদিক্ৰমে 3বাৰ অসম সাহিত্য সভাৰ সাধাৰণ সম্পাদক পদত নিৰ্বাচিত হৈছিল। 1959 চনৰ অসম সাহিত্য সভাৰ নগাঁও অধিৱেশনত তেখেতে সভাপতিত্ব কৰিছিল। অসম সাহিত্য সভাই 1982 চনত তেখেতক সাহিত্যাচাৰ্যৰ উপাধিৰে বিভূষিত কৰিছিল। ছাত্ৰ ছাত্ৰীসকল এই কবিৰ পৰিচয়খিনি পৰীক্ষাত আহিব পাৰে কেতিয়াবা চমু উত্তৰ দিয়াত। ভালদৰে মনত ৰাখিবা তেওঁ কিমান চনত সাহিত্য সভাৰ সভাপতি হৈছিলে, এইখিনি মনত থাকিবা। গতিকে পাঠটি ইমানতে আজি অন্ত পৰিল। আৰু আকৌ এবাৰ মই কৈছোঁ তোমালোকক, যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা, বুজি নাপালে কমেণ্ট কৰিবা, আৰু এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ আগৰ ভিডিঅ'ত উপলব্ধ হৈ আছে, আৰু তাত ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাতে গৈ তোমালোকে ভিডিঅ'বোৰ প্ৰশ্নোত্তৰসমূহ চাই ল'বা। ধন্যবাদ।